এবাৰ আমি আপোনালোকক দিব বিচাৰিম থুৰতে দেশ বিদেশৰ খবৰ। আহক চাওঁ আজিৰ দিনটোৰ দেশ বিদেশ। ২০২২ চনত অনুষ্ঠিত হ'ব অস্কাৰৰ বঁটা প্ৰদান অনুষ্ঠান। অস্কাৰত ভাৰতৰ আনুষ্ঠানিক অন্তৰ্ভুক্তি আছিল তামিল ছবি কুডাংগৰ, কিন্তু অস্কাৰ নমিনেশ্যন পৰৱৰ্তী পৰ্যায়ৰ চূড়ান্ত তালিকাত স্থান লাভ নকৰিলে এই ছবিখনে। মঙলবাৰে একাডেমি অৱ মোশ্যন পিকচাৰ্ছৰ আৰ্ট এণ্ড ছায়েন্সৰ তৰফৰ পৰা ঘোষণা হয় অস্কাৰৰ চূড়ান্ত তালিকা। অৱশ্যে কুডাংগৰ চূড়ান্ত তালিকাত স্থান নাপালেও আন এক ভাৰতীয় ডকু ফিচাৰ ফিল্মে স্থান লাভ কৰিছে অস্কাৰৰ দৌৰত। ডকু ফিচাৰ শিতানত অস্কাৰৰ চূড়ান্ত তালিকাত স্থান পাইছে ৰাইটিং উইথ ফায়াৰ নামৰ এখন চুটি ছবিয়ে। অমিক্ৰন আতংকৰ মাজতে বিয়পিছে আন এক মাৰাত্মক ৰোগ। এইবাৰ আতংক সৃষ্টি কৰিছে ব্ৰুচেলিছ নামৰ এবিধ ৰোগে। ইতিমধ্যে পশ্চিমবংগত ক্ৰমে বৃদ্ধি পাইছে এই ৰোগত আক্ৰান্তৰ সংখ্যা। ৰাজ্যখনৰ বহুকেইখন জিলাত সংক্ৰমিত হৈছে এই ৰোগ। এই ৰোগবিধ বিয়পিছে এবিধ বেক্টেৰিয়াৰ পৰা। পশ্চিমবংগৰ স্বাস্থ্য বিভাগে ৰাজ্যখনৰ 14খনকৈ জিলাত ইয়াৰ প্ৰতিৰোধৰ বাবে চিকিৎসালয়বোৰক যথোপযুক্ত পৰিকাঠামো গঢ়ি তোলাৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ প্ৰদান কৰিছে। বিশেষকৈ গৰুৰ গাখীৰ আৰু আন জন্তুৰ মাংসৰ পৰা বিয়পিব পাৰে এই বিশেষ বেক্টেৰিয়া। গোৱাৰ ৰাজনৈতিক মানচিত্ৰত অস্তিত্বহীন তৃণমূল কংগ্ৰেছ। কেৱল 3 মাহ পূৰ্বে গোৱাত প্ৰৱেশ কৰা তৃণমূলৰ আগন্তুক নিৰ্বাচনত কোনো প্ৰভাৱ নাথাকিব, এই মন্তব্য দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। সম্প্ৰতি গোৱাৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত আম আদমি পাৰ্টীৰ নেতাগৰাকী গোৱাত ক্ৰমাৎ তৃণমূল কংগ্ৰেছ খোপনি পোতাৰ চেষ্টা অব্যাহত ৰাখিছে। বিপৰীতে তৃণমূলক নস্তাৰ কৰাৰ চেষ্টাত নামি পৰিছে আম আদমি পাৰ্টী। অৱশ্যে কিছুদিন পূৰ্বে অৰবিন্দ কেজৰিৱালে মমতা বেনাৰ্জীক তেওঁৰ জ্যেষ্ঠ ভগ্নী বুলিও উল্লেখ কৰিছিল। দক্ষিণ কাশ্মীৰৰ অনন্তনাগ জিলাত পুনৰ উগ্ৰপন্থীৰ আক্ৰমণ। বিজবেহেৰা অঞ্চলত উগ্ৰপন্থীৰ আক্ৰমণত নিহত হয় এগৰাকী আৰক্ষী উপ পৰিদৰ্শক। উগ্ৰপন্থীৰ গুলীত নিহত হোৱা আৰক্ষীগৰাকী অৱন্তীপাৰাৰ মম্মদ আশ্ৰফ বুলি চিনাক্ত কৰা হৈছে। আক্ৰমণৰ পাছতেই সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰক্ষী বিষয়াগৰাকীক। ঘটনাৰ পাছতেই নিৰাপত্তা বাহিনীয়ে আগুৰি ধৰিছে অঞ্চলটো। বিগত 24 ঘণ্টাত কাশ্মীৰত সংঘটিত হৈছে দ্বিতীয়টো ঘটনা। এই ঘটনাৰ পূৰ্বে শ্ৰীনগৰত ৰৌক আহমেদ নামৰ এগৰাকী 45 বছৰীয়া ব্যক্তিক গুলীয়াই হত্যা কৰিছিল উগ্ৰপন্থীয়ে। এছিয়ান হকী চেম্পিয়নশ্বিপত ভাৰতৰ হাতত পৰাস্ত পাকিস্তান। এক হাই ভল্টেজ মেচত ভাৰতে পাকিস্তানক পৰাস্ত কৰে 4-3 গ'লৰ ব্যৱধানত। এই জয়েৰে ভাৰত সক্ষম হয় এছিয়া চেম্পিয়নশ্বিপৰ ব্ৰঞ্জ মেডেল জিকিবলৈ। ভাৰতৰ হৈ প্ৰথমটো গ'ল দিয়ে হৰমনপ্ৰীত সিঙে। বৰুণ কুমাৰ আৰু গুৰুচাহিবজিৎ সিঙেও স্ক'ৰ কৰে ভাৰতৰ হৈ। অৱশ্যে আকাশদীপল গড়েৰে বিজয় সাব্যস্ত কৰে ভাৰতীয় দলটোৱে। সমগ্ৰ প্ৰতিযোগিতাখন ভাৰতে সুন্দৰ প্ৰদৰ্শন কৰা স্বত্তেও ব্ৰঞ্জতে ক্ষান্ত থাকিল ভাৰতবৰ্ষ। কলকাতাত অপ্ৰতিৰোধ তৃণমূল কংগ্ৰেছ। কলকাতা পৌৰ নিৰ্বাচনত নিৰংকুশ জয় মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূলৰ। কেৱল সেয়াই নহয়, ভোটপ্ৰাপ্তিৰ হাৰতো শীৰ্ষস্থান লাভ কৰিলে দলটোৱে। পূৰ্বৰ তুলনাত 15% বৃদ্ধি পালে দলটোৰ ভোটৰ প্ৰাপ্তিৰ হাৰ। কলকাতাৰ মুঠ 144টা পৌৰসভাৰ 134টাতেই জয়লাভ কৰিছে দলটোৱে। 3খন আসনেৰে দ্বিতীয় স্থানত থাকিল বিজেপি। 2খনকৈ আসন লাভ কৰে ক্ৰমে কংগ্ৰেছ আৰু CPI। ইফালে এই নিৰ্বাচনত বাওপন্থী শক্তি CPIৰ ভোট শতাংশ বৃদ্ধি পোৱা কথাই বিশেষ তাৎপৰ্য বহন কৰিছে। এসময়ত পশ্চিমবংগ শাসন কৰা দলটো ইয়াৰ পূৰ্বে প্ৰায় প্ৰতিটো নিৰ্বাচনতেই বিধ্বস্ত হৈ পৰিছিল। তাৰোপৰি বিধানসভা নিৰ্বাচনৰ কেৱল 8 মাহৰ অন্তৰালত অনুষ্ঠিত এই নিৰ্বাচনৰ ফলাফলে পুনৰ প্ৰমাণ কৰিলে ৰাজ্যখনত অপ্ৰতিৰোধ মমতা বেনাৰ্জী। ভাৰতীয় তেল শোধনাগাৰত বিধ্বংসী অগ্নিকাণ্ড। 3গৰাকীকৈ লোকে প্ৰাণ হেৰুওৱাৰ লগতে আহত হ'ল 45গৰাকীৰো অধিক লোক। পশ্চিমবংগৰ পূব মেদিনীপুৰ জিলাৰ হালদিয়াত মঙলবাৰে ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ শোধনাগাৰত এটা ইউনিটত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিকাণ্ডটো সংঘটিত হোৱাৰ সময় অইল ইণ্ডিয়াৰ ইউনিটটো চলি আছিল ষ্টাৰ্ট ডাউন সম্পৰ্কীয় কাম। সেই সময়তে হঠাৎ জুইৰ সূত্ৰপাত হোৱাত বহুকেইগৰাকী কৰ্মচাৰী আঘাতপ্ৰাপ্ত হয়। আঘাতপ্ৰাপ্ত আটাইকেইগৰাকী ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইয়াৰে 7গৰাকীৰ অৱস্থা সংকটজনক। ফিফাৰ এক দীৰ্ঘকালীন পৰিকল্পনা। প্ৰতি 2 বছৰৰ অন্তৰালত অনুষ্ঠিত হ'ব বিশ্বকাপ ফুটবল। ইতিমধ্যে ইয়াৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে বিশ্ব ফুটবলৰ সৰ্বোচ্চ সংস্থাটোৱে। ফিফাৰ স্বীকৃতিপ্ৰাপ্ত অধিকাংশ সদস্য ৰাষ্ট্ৰই এই বিশেষ পৰিকল্পনাত হয়ভৰ দিয়া বুলি সোমবাৰে উল্লেখ কৰিলে সংস্থাটোৰ সভাপতি জিয়ানি ইনফান্টিনে। অৱশ্যে ইউৰোপ আৰু দক্ষিণ আমেৰিকাৰ দেশসমূহে ফিফাৰ এই পৰিকল্পনাৰ তীব্ৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে। 4 বছৰৰ পৰিৱৰ্তে 2 বছৰৰ অন্তৰালত বিশ্বকাপ অনুষ্ঠিত হ'লে প্ৰতিযোগিতাখনৰ আকৰ্ষণ হ্ৰাস পাব বুলি উল্লেখ কৰিছে ইউৰোপ আৰু দক্ষিণ আফ্ৰিকাৰ দেশসমূহে।
ইফালে ফিফার এই পরিকল্পনা বাস্তব রূপ পালে সংস্থার বছরি প্রায় 33,255 কোটি টাকা লাভ হব বলে সদরি করেছে সংস্থাটির সভাপতি বিবাহ বিচ্ছেদৰ সভাটোকৈ বৃহৎ পৰিণাম বিবাহ বিচ্ছেদৰ ফলত প্ৰায় 5,500 কোটি টকা ভৰিবলগীয়া হল এবাৰকে ব্যক্তিয়ে এই বৃহৎ পৰিমাণৰ জৰিমনা ভুগিলে ইউনাইটেড আৰব এমিৰেটছ প্ৰধানমন্ত্ৰী শেখ মহম্মদ বিন ৰশিদ আল মাকটুমে মঙ্গলবাৰে ব্ৰিটেইনৰ এখন আদালতে প্ৰদান কৰিলে এই বিশেষ ৰায় এই বৃহৎ পৰিমাণৰ ধনৰাশি তেওঁৰ পূৰ্বৰ পত্নী তথা তেওঁৰ সন্তানক প্ৰদান কৰিব লাগিব জৰ্ডানৰ ৰাজকুমাৰী হায়াৰে 2019 ত্যাগ কৰিছিল শেখ মহম্মদ বিন ৰশিদৰ সংগ ইয়াৰ পিছতে বিবাহ বিচ্ছেদৰ বাবে আবেদন কৰিছিল হায়াই উল্লেখযোগ্য যে ব্ৰিটেইনৰ ইতিহাসৰ এয়া আটাইতকৈ বৃহৎ বিবাহ নিষ্পত্তিৰ ঘটনা হিচাপে অভিহিত কৰা হৈছে উত্তৰ প্ৰদেশত বিৰোধী ক্ষমতালৈ আহিবলৈ নিদিয়া মহিলাই যোগী আদিত্যনাথ চৰকাৰে মহিলা সবলীকৰণ তথা নিৰাপত্তাৰ বাবে যি সেৱা কৰিছে সেয়া দৃষ্টান্তমূলক উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেদৰে যোগী আদিত্যনাথ চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙ্গলবাৰে প্ৰয়াগৰাজৰ আত্মসহায়ক গোটৰ এখন সভাত অংশ লৈছিল মোদীয়ে উক্ত অনুষ্ঠানত মোদী সংগ প্ৰদান কৰিছিল যোগী আদিত্যনাথে বহুসংখ্যক মহিলাৰ উপস্থিতিত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে উত্তৰ প্ৰদেশ এতিয়া নিৰাপদ 5 বছৰ আগতে উত্তৰ প্ৰদেশৰ মাফিয়া আৰু দুষ্কৃতিকাৰী দখলত আছিল ৰাজ্যৰ মহিলাসকলক সুৰক্ষিত নাছিল বুলি সেই সময় বিপৰীতে এতিয়া উত্তৰ প্ৰদেশত নাই অন্ধকাৰৰ সেই দিন আগন্তুক নিৰ্বাচনত উত্তৰ প্ৰদেশৰ মহিলাসকলে সেই দুষ্কৃতিকাৰীৰ হাতত পুনৰ শাসনভাৰ গতাই নিদিয়ে বুলি দাবী কৰিলে নৰেন্দ্ৰ মোদীয়ে উক্ত অনুষ্ঠানত 16 লাখ মহিলাৰ বেংক একাউণ্টলৈ 16,000 কোটি টকা প্ৰেৰণ কৰাৰ কথা ঘোষণা কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে